ষ্টাডি টাইম ইউটিউব গ্ৰুপলৈ আপোনালোকক স্বাগতম আজি অসমীয়া সাহিত্যৰ কেইটামান প্ৰয়োজনীয় প্ৰশ্ন আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ প্ৰথমে প্ৰশ্নসমূহ কৰি যাম গতিকে প্ৰশ্নসমূহ উত্তৰ দিবলৈ আপোনালোকে যত্ন কৰিব আৰু শেষতীয়া উত্তৰসমূহ আপোনালোকৰ বাবে আগবাঢ়িম আৰু কেইটা উত্তৰ কেইজনে পাৰিলে সেইটো কমেণ্ট কৰি জনাব তো প্ৰশ্নৰ মাজলৈ আমি আগবাঢ়োঁ প্ৰশ্নসমূহ প্ৰথমতে আমি এনেধৰণৰ ভট্টদেৱক কবিৰত্ন আৰু ভাগৱত ভট্টাচাৰ্যৰ উপাধি কোনে প্ৰদান কৰিছিল ভট্টদেৱক কবিৰত্ন আৰু ভাগৱত ভট্টাচাৰ্যৰ উপাধি কোনে প্ৰদান কৰিছিল মাধৱদেৱে কোন ঠাইত শংকৰদেৱৰ ওচৰত শৰণ লৈছিল আমি সকলোৱে জানো শংকৰদেৱৰ প্ৰিয় শিষ্য আছিল মাধৱদেৱ আৰু সেই মাধৱদেৱে যেতিয়া তেওঁ শাক্ত ধৰ্ম আছিল সেই শাক্ত ধৰ্ম ত্যাগ কৰি যেতিয়া বৈষ্ণৱ ধৰ্ম গ্ৰহণ কৰিলে সেই বৈষ্ণৱ ধৰ্ম তেওঁ গ্ৰহণ কৰা ঠাইডোখৰ নাম কি আছিল য'ত শংকৰদেৱৰ ওচৰত তেওঁ শৰণ লৈছিল বৰপেটা সত্ৰৰ প্ৰতিস্থাপক কোন আছিল কোনজন আহোম ৰজাই আজান ফকীৰক মাটি বাৰী দান কৰি মছজিদ সজাই দিছিল আমি গম পাওঁ যে আজান ফকীৰ যেতিয়া অসমলৈ আহিছিল তেওঁ প্ৰথমতে যথেষ্ট সমস্যাৰ সন্মুখীন হৈছিলে কিন্তু পাছলৈ সেই আজান ফকীৰৰ যি মাহাত্ম সেই মাহাত্ম বুজি পাইছিল এজন আহোম ৰজাই আৰু তেখেতে তাৰ পাছত তেওঁক শৰাগুৰি চাপৰিত তেখেতে মাটি বাৰী দান কৰিছিল আৰু দান কৰি তেখেতক মছজিদ সজাই দিছিল আৰু পাছত সেই ঠাইতে তেখেতৰ মৃত্যু হয় বুলিও জনা যায় গতিকে সেই আহোম ৰজাজনৰ নাম কি আছিল অসমৰ প্ৰথম দৈনিক বাতৰি কাকতখনৰ নাম কি কোনখন গ্ৰন্থৰ বাবে ছয়দ আব্দুল মালিকে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল ছয়দ আব্দুল মালিক অসমীয়া সাহিত্যৰ এজন উল্লেখযোগ্য গল্পকাৰ গতিকে এই ছয়দ আব্দুল মালিকে কোনখন গ্ৰন্থৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল সাত নম্বৰ প্ৰশ্নটো হৈছে সাহিত্য অকাডেমী বঁটা পোৱা কবি হীৰেণ ভট্টাচাৰ্যৰ কবিতা পুথিখনৰ নাম কি প্ৰশ্ন উত্তৰসমূহ আপোনালোকে ভাবি যাব পাৰিলে আপোনালোকে লিখি ৰাখিব কেইটা প্ৰশ্ন উত্তৰ শুদ্ধ হৈছে আপোনালোকে কমেণ্ট কৰি জনাব যে সাহিত্য অকাডেমী বঁটা পোৱা কবি হীৰেণ ভট্টাচাৰ্য আমি গম পাওঁ হীৰেণ ভট্টাচাৰ্যই সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল গতিকে সেই হীৰেণ ভট্টাচাৰ্যই কোনখন কবিতা পুথিৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল সাহিত্য অকাডেমী পুৰস্কাৰ লাভ কৰা প্ৰথম অসমীয়া গল্প সংকলনখনৰ নাম কি সাহিত্য অকাডেমী পুৰস্কাৰ লাভ কৰা প্ৰথম অসমীয়া গল্প সংকলনখনৰ নাম কি এটা প্ৰশ্ন কৰা হ'ল পুনৰ আমি ন নম্বৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ অসমৰ প্ৰথম বাতৰি কাকত তথা আলোচনীখনৰ নাম কি এখনেই বাতৰিকাকতো কাম কৰিছিল লগতে সেইখনে আলোচনী কাম কৰিছিলে অসমৰ প্ৰথমখন সংবাদপত্ৰৰ নাম কি বুলি ক'লে একেই প্ৰশ্ন যদি অসমৰ প্ৰথম বাতৰি কাকত তথা আলোচনী বুলি নাম কয় তেতিয়া হ'লেও একেই প্ৰশ্ন দহ নম্বৰ প্ৰশ্ন অসম কেশৰী হিচাপে খ্যাত কবিগৰাকীৰ ধৰ্য আৰু ধৰ ভাই কবিতাটি কেতিয়া ৰচনা কৰিছিল অসম কেশৰী হিচাপে খ্যাত মই কৈ দিছোঁ অম্বিকাগিৰ ৰায়চৌধুৰী গতিকে তেওঁ ৰচনা কৰিছিল ধৰ জ আৰু ধৰ ভাই এটা বিখ্যাত কবিতা আৰু এই কবিতাটোতে কোন সময়ৰ ৰচনা প্ৰশ্নটো হৈছে এঘাৰ নম্বৰ প্ৰশ্ন জ্যোতিপ্ৰসাদ আগৰৱালাৰ কবিতা পুথিখনৰ নাম কি বাৰ নম্বৰ অসম সাহিত্য সভাৰ প্ৰথম সভাপতি মহিলা সভানেত্ৰী কোন আছিল আমি জানো প্ৰথম সভাপতি আছিল পদ্মনাথ গোহাঁই বৰুৱা গতিকে প্ৰথম মহিলা সভানেত্ৰী কোন আছিল সেইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন আৰু লগতে আপোনালোকৰ আৰু এটা প্ৰশ্ন আপোনালোকৰ মাজলৈ আগবঢ়াই থওঁ প্ৰশ্নটো যদিও ইয়াত উল্লেখ নাই অসম সাহিত্য সভাৰ প্ৰথমজন সম্পাদক কোন আছিল তেৰ নম্বৰ প্ৰশ্ন অসমীয়া কথা কবিতাৰ জনক কোন আমি গম পাওঁ যে ৰুচ সাহিত্যিক আইভান টুৰ্গেনিভ এই আইভান টুৰ্গেনিভ বা ইভেন টুৰ্গেনীভ তেখেতে আছিল কথা কবিতাৰ জনক কিন্তু অসমীয়া সাহিত্যত এই কথা কবিতাত তেওঁকে অনুসৰণ কৰি অসমীয়া সাহিত্যত সেই ধাৰাটো বোৱাই আনিছিল এজন সাহিত্যিকে গতিকে সেই কথা কবিতাৰ জনকজন কোন আছিল অসমীয়া কথা কবিতাৰজনক কোন চৈধ্য নম্বৰ দেৱকান্ত বৰুৱাৰ একমাত্ৰ কবিতা পুথিখনৰ নাম কি পোন্ধৰ নম্বৰ কাক অসমীয়া সাহিত্যত ব্যাস বুলি কোৱা হয় ষোল্ল নম্বৰ এখন বিখ্যাত উপন্যাস অনুৰাধাৰ দেশ উপন্যাসখন কোনে ৰচনা কৰিছিল সোতৰ নম্বৰ প্ৰশ্ন পৃথিৱীৰ অসুখ নামৰ পুথিখন কোনে লিখিছিল আপোনালোকে প্ৰশ্নৰ উত্তৰসমূহ লিখি ৰাখিছে অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভানেত্ৰী কোন অসমীয়া কথা কবিতাৰ জনক কোন দেৱকান্ত বৰুৱাৰ একমাত্ৰ কবিতা পুথিখনৰ নাম কি তাক অসমীয়া সাহিত্যত ব্যাস বুলি কোৱা হয় অনুৰাধাৰ দেশ উপন্যাসখন কোনে ৰচনা কৰিছিল পৃথিৱীৰ অশোক নামৰ পুথিখন কোনে লিখিছিল ঊনৈছ নম্বৰ প্ৰশ্নটো হৈছে ছৰি ওঠৰ নম্বৰ প্ৰশ্নটো হৈছে অসমীয়া নাট্য সাহিত্যৰ জনক কোন অসমীয়া অলপ প্ৰিণ্টিং মিষ্টেক হৈছে আপোনালোকে শুধৰাই ল'ব অসমীয়া নাট্য সাহিত্যৰ জনক কোন তেওঁ প্ৰথম নাটকখনৰ নাম কি একেই প্ৰশ্ন দুটা একেলগে আছে ঊনৈছ নম্বৰ প্ৰশ্ন শংকৰদেৱৰ একমাত্ৰ সংস্কৃত গ্ৰন্থখনৰ নাম কি আৰু বিশ নম্বৰ প্ৰশ্নটো হৈছে দেওলাংখুই কাৰ ৰচনা ইয়াৰ তলত উত্তৰসমূহ দিয়া হৈছে এফালৰ পৰা যে প আমি প্ৰথম প্ৰশ্নটো আমি কিহত পাইছিলোঁ যে ভট্টদেৱক কোনে কবিৰত্ন আৰু ভাগৱত ভট্টাচাৰ্যৰ উপাধি প্ৰদান কৰিছিল তেওঁক এই উপাধি প্ৰদান কৰিছিল সেই সময়ৰ পণ্ডিত সমাজে যিহেতু তেখেতৰ ভাগৱতৰ বুটপত্তি যথেষ্ট বেছি আছিল আৰু শংকৰদেৱে মাধৱদেৱৰ ওচৰত যিটো মিলন হৈছিল সেই মিলন হৈছিলে তেওঁলোকৰ বেলগুৰিত গতিকে সেই যিটো সাক্ষাৎ সাক্ষাতৰ পাছত তেখেতৰ লোকৰ মাধৱদেৱে শংকৰদেৱৰ ওচৰত শৰণ লৈছিলে বেলগুৰি ধটত বৰপেটা সত্ৰৰ প্ৰতিষ্ঠাপক আছিল মাধৱদেৱ আৰু যিজন ৰজা আছিল সেই ৰজাজনে যে আমি প্ৰশ্ন এটা কৰা হৈছিল যে কোনজন ৰজাই তেখেতক মাতি দিছিল অৰ্থাৎ আজাদ ফকীৰক মাতি দি মছজিদ সদায় দিছিল সেইজন আছিল গদাধৰ সিংহ আৰু দৈনিক বাতৰি কাকতখনৰ নাম আছিল দৈনিক বাতৰি ছয় নম্বৰ উত্তৰ অঘৰি আত্মাৰ কাহিনী এইখন গল্পপুথিৰ বাবে সাহিত্য অকানী বঁটা লাভ কৰিছিল ছৈয়দ আব্দুল মালিকে তাৰপাছত আছিল সুগন্ধি পখিলা যিখনৰ বাবে হীৰেণ ভট্টাচাৰ্যই বঁটা লাভ কৰিছিল সাত নম্বৰ প্ৰশ্ন উত্তৰ প্ৰশ্নটো তাৰপাছত প্ৰথম অসমীয়া কোনখন গল্পই সাহিত্য অকানী বঁটা লাভ কৰিছিল সৌৰভ কুমাৰ চলিহাৰ গোলাপ গল্প সংকলনে প্ৰথম বাতৰি কাকতখন আছিল অৰুণোদয় আৰু এখনে আলোচনী কামো কৰিছিল ন নম্বৰ উত্তৰ দহ নম্বৰ উত্তৰ ঊনৈছশ একৈছ চনত যেতিয়া অম্বিকাগিৰি ৰায় চৌধুৰীয়ে কাৰাবাস খাটিছিলে সেই সময়ত তেওঁ জেলৰ পায়খানা অৰ্থাৎ তেওঁ মলবোৰ চাফা কৰি আছিল সেই চাফা কৰি থকাৰ সময়তে তেওঁ মনত দেশৰ প্ৰতি তেওঁ যিটো দেশপ্ৰেম সেই দেশপ্ৰেম যেতিয়া তেওঁ জাগ্ৰত হৈছিল সেই দেশপ্ৰেম জাগ্ৰত হোৱাৰ সময়তেই তেখেতে এই কবিতাতে ৰচনা কৰিছিল ধৰ ঝাৰু ধৰ বাই আৰু সময় আৰু ৰবৰ সময় নাই এই কবিতাতে তেখেতে ৰচনা কৰিছিলে তাৰপিছত জ্যোতিপ্ৰসাদ আগৰৱালাৰ কবিতা পুথিখনৰ নাম আছিল লুইতৰ পাৰ অগ্নিশূৰ প্ৰথম অসমীয়া মহিলা সভানেত্ৰী আছিল সাহিত্য সভাৰ নলিনীবালা দেৱী অসমীয়া কথা কবিতাৰ জনক যতীন্দ্ৰনাথ দুৱাৰা আৰু কথা কবিতাৰ তেখেতৰ পুথিখনৰ নাম হৈছে কথা কবিতা দেৱকান্ত বৰুৱা একমাত্ৰ কবিতা পুথি সাগৰ দেখিছা অসমীয়া সাহিত্যত ব্যাস বুলি ৰাম সৰস্বতীক কোৱা হয় পোন্ধৰ নম্বৰ উত্তৰ ষোল্ল নম্বৰ উত্তৰটো হৈছে ফণীন্দ্ৰ কুমাৰ দেৱচৌধুৰী তেখেতে যিখন গ্ৰন্থৰ প্ৰশ্ন সোধা হৈছিলে ফণীন্দ্ৰ কুমাৰ দেৱশ চৌধুৰী আৰু যিখন গ্ৰন্থ সোতৰ নম্বৰ উত্তৰ যোগেশ দাস ওঠৰ নম্বৰ শংকৰদেৱ যিহেতু আমাৰ প্ৰশ্নটো আছিল অসমীয়া নাট্য সাহিত্যৰ জনক কোন শংকৰদেৱ শংকৰদেৱৰ হাততেই প্ৰথম অসমীয়া নাট্য সাহিত্য জন্ম লাভ কৰিছিলে আৰু তেওঁ সেই নাট্য সাহিত্যৰ যি জন্ম দিছিল সেইখন আছিল চিহ্নযাত্ৰা ছবি আকাৰে তেখেতে দেখুৱাবলৈ চেষ্টা কৰিছিলে আৰু তেওঁ ৰচনা কৰা একমাত্ৰ সংস্কৃত গ্ৰন্থখনৰ নাম আছিল ভক্তিৰ আৰু দেওলাংকু এখন বিখ্যাত গ্ৰন্থ আৰু এই গ্ৰন্থখনৰ ৰচক আছিল ৰীতা চৌধুৰী ধন্যবাদ তো আপোনালোকক আজি এই প্ৰশ্নকেইটাই যথেষ্ট উপকৃত কৰিলে বুলি মই আশাবাদী আশা কৰোঁ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি পুনৰ নতুন এটা ভিডিঅ'ৰ বাবে আপোনালোক অপেক্ষা কৰি থাকিব ধন্যবাদ